উজনি অসমত শেহতীয়াকৈ ব্যাপক মাত্ৰাত বৃদ্ধি পাইছে জাপানিছ এনকেফ্লাইটিছ আৰু এনকেফ্লাইটিছ সদৃশ তথা এনকেফেলাইটিছ লক্ষণযুক্ত ৰোগত আক্ৰান্ত ৰোগীৰ সংখ্যা শিৱসাগৰ জিলাত এই পৰ্যন্ত এনকেফেলাইটিছ লক্ষণযুক্ত তথা এনকেফ্লাইটিছ সদৃশ ৰোগ আৰু জাপানিছ এনকেফেলাইটিছ ৰোগত মুঠ একত্ৰিছজন ৰোগী একত্ৰিছজন ব্যক্তি আক্ৰান্ত হৈছে আৰু ইয়াৰ ভিতৰত এনকেফ্লাইটিছ লক্ষণযুক্ত ৰোগত বাইছগৰাকী আৰু জাপানীজ এনকেফেলাইটিছ ৰোগত আচলতে নগৰাকী ব্যক্তি আক্ৰান্ত হৈছে আৰু ল আৰু এটা অতি উদ্বেগজনক বিষয় যে ইয়াৰ ভিতৰত দুগৰাকী ব্যক্তিৰ মৃত্যুমুখত পৰিছে এগৰাকী এনকেফেলাইটিছ লক্ষণযুক্ত ৰোগত আৰু এগৰাকী জাপানিজ এনকেফেলাইটিছ ৰোগ ৰোগত আচলতে মৃত্যুমুখত পৰিছে দুগৰাকী আৰু ইয়াকে লৈ বৰ্তমান স্বাস্থ্য বিভাগৰ স্বাস্থ্যকৰ্মীসকলো উদ্বিগ্ন হৈ পৰিছে উদ্বিগ্ন হৈ পৰিছে সৰ্বসাধাৰণ জন ৰাইজ আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ মেলেৰিয়া বিভাগত আৰু মেলেৰিয়া বিভাগৰ বিষয়বীয়াসকলে কি ধৰণৰ পদক্ষেপ লৈছে সেই বিষয়ে জানিব বিচাৰিম মোৰ কাষত বৰ্তমান মেলেৰিয়া বিষয়া বিষয়ে আছে তেওঁৰ পৰা জানিব বিচাৰিম হৈছে তাৰ ভিতৰতে কনফাৰ্ম জে হৈছে নজন আৰু গোটেইকেইখন পি এইচ চিতে ওলাইছে আৰু তাতে আমাৰ তিনিটা ওলাইছে খেলুৱৈ গেলিকিটো ওলাইছে ডিমটো ওলাইছে গোটেইকেইটা গোটেইকেইটা পি এইচ চি আমাৰ তাতে ওলাইছে ইয়াৰ মৃত্যু ক'ত হৈছে মৃত্যু এটা হৈছে সেইটো বাগজান ডিষ্ট্ৰিক্টৰ হয় তেওঁ মৰা বজাৰ আন্দাৰত পৰিব বাগজানৰ বাগজান বাগানৰ হয় তেওঁ জে কে এইচ এটা সেইটো ডেথ হৈছে সেইটো মৰা বজাৰতে পৰে মৰা বজাৰ আণ্ডাৰ এতিয়া আমি কাৰেণ্টলি যিটো আমাৰ চিটুৱেশ্যন সেইটো চাই পিনে আমি আঠুৱা ঔষধিকৰণটোতে বেছি জোৰ দিছোঁ যাতে যিমানখিনি ভিলেজ আছে তেওঁলোকে আগবাঢ়ি ওলাই আহক আৰু যিমান আঁঠুৱাখিনি আছে সেইখিনি আমাৰ যিটো আমাৰ ৱাছ কৰোঁ কেঅথিন দি বা সেইখিনি কেমিকেল দি যিখিনি আমি ৱাছ কৰোঁ সেইখিনি এতিয়া সেইটোৱে চলি আছে আৰু তাৰ বাহিৰে বৰষুণ যেতিয়া বতৰ আমি ফগিংটো অলপ ষ্টপ কৰা হৈছে কিন্তু যেতিয়া আমাৰ ৰ'দটো দিয়ে দেন ফগিং টু ষ্টার্ট কৰি দিও আৰু হেতু অন দা বেসিস অফ জে কেসেস জি এ যেতিয়া এ সপ্তাহ দহ দিনৰ ভিতৰতে এই কেস বিলাক আহিছে আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে হা এতিয়া একচুয়ালি আমাৰ পিক সিজন যেতিয়া জুলাই টু এপ্ৰিল অলমোষ্ট আমাৰ পিক সিজন এতিয়া আমাৰ যিখিনি মানুহখিনি পথাৰ ধান ৰুবলৈ আৰম্ভ কৰিব এতিয়া ছিজনটো সেইকাৰণে পূৰা অনচেট হৈ থাকে আৰু লাষ্ট টু উইকত আমাৰ এই জেই কেছখিনি আহিছে আৰু ৰিকভাৰো হৈছে তাৰ ভিতৰত ভেকচিনো আছে ভেকচিন দিয়া ৰোগী মৃত্যুমুখত পৰিছে নেকি ভেকচিন দিয়া নাই যিখিনি হৈছে তেওঁলোক ভেকচিন নাই দিয়া আৰু বাকী এনে যিখিনি ভেকচিনেচন একচুৱেলি অল্ড এইজখ খিনিও এতিয়া বেছি হৈছে এইটি চেভেন ইয়াৰ্ছ ছিক্সটি চেভেন আক্ৰান্ত হৈছে নেকি শিশু নাই যিখিনি শিশু হৈছে তেওঁলোকে ট্ৰিটমেণ্ট হয় ভাল হৈ গৈছে পশুপালন বিভাগে হা পশুপালন আমাৰ লগত ভেটেনেৰি থাকে ফিচাৰী থাকে ভেটেনেৰিও কৰিছে তেওঁলোকে যিটো আমাৰ চিৰ' কনভাৰচন বুলি কয় ভাইৰাছটো য'ত ডিটেক্ট কৰে গাহৰি সেইটো তেওঁলোকে কেইটামান ভিলেজত ৰেণ্ডেমলি চিলেক্ট কৰিছে তাৰ টেষ্টিংটো আমাক ছাবমিট কৰে চ' আমি সেইটো মতে এৱেৰনেছটো কৰি থৈ যাওঁ হয় এই ধৰণে পদক্ষেপ যদিও লৈছে কিন্তু শিৱসাগৰ জিলাত শেহতীয়া এক সপ্তাহৰ ভিতৰতে জাপানিজ এনকেফ্লাইটিছ আৰু এনকেফ্লাইটিছ ৰোগত আক্ৰান্ত ৰোগীৰ সংখ্যা একত্ৰিছজনলৈ বৃদ্ধি পাইছে এই ক্ষেত্ৰত আচলতে যিসকলে গাহৰি পালন কৰে সেই গাহৰি পালকসকলেও যথেষ্ট সাৱধানতা অৱলম্বন কৰাটো প্ৰয়োজন কাৰণ গাহৰিৰ পৰা এই ৰোগ আচলতে বি বিয়পে ম'হৰ কঢ়িয়াই নিয়ে আৰু মানুহলৈ বিয়পে যাৰ বাবে পশুপালন বিভাগেও সহযোগিতাৰে আচলতে স্বাস্থ্য বিভাগে সৈতে সহযোগিতাৰে সমন্বয় ৰক্ষা কৰি কি ধৰণে অনাগত দিনত এই ৰোগ প্ৰতিৰোধ কৰিবলৈ সক্ষম হ'ব সেয়া লক্ষণীয় হ'ব